নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে এই চেনেলটিলৈ স্বাগতম জনাইছোঁ। হয় বন্ধু বান্ধৱীসকল, এই ভিডিঅ'টোত আমি আলোচনা কৰিম অসম পুলিচৰ নাইবা আপোনালোকে যিকোনো ডিফেন্সত যদি প্ৰিপাৰেশ্যন কৰি আছে তো আপোনালোকে এই ভিডিঅ'টো নিশ্চয় সকলোকে চাব। আৰু এই ভিডিঅ'টোত আলোচনা কৰিম 10টা গুৰুত্বপূৰ্ণ প্ৰশ্নৰ বিষয়ে। তো আপোনালোকে যদি ইয়াৰ এনচাৰবোৰ জানে তো আপোনালোকে এই ভিডিঅ'টোৰ তলত গৈ আপোনালোকে কমেণ্ট কৰি জনাব পাৰে। আৰু আজিৰ প্ৰথমটো প্ৰশ্ন হৈছে, পৃথিৱীৰ কোনখন দেশত ভূমিকম্পৰ সম্ভাৱনা আটাইতকৈ বেছি? হয় বন্ধু বান্ধৱীসকল, ইয়াত সোধা হৈছে পৃথিৱীখনৰ কোনখন দেশত ভূমিকম্পৰ সম্ভাৱনা আটাইতকৈ বেছি। আৰু ইয়াৰ এনচাৰটো হৈছে গাইজ, জাপানত ভূমিকম্পৰ সম্ভাৱনা আটাইতকৈ বেছি। 2 নম্বৰ প্ৰশ্নটো চাব গ'লে বন্ধু বান্ধৱীসকল, আয়োডিনৰ অভাৱত কি ৰোগ হয়? হয় বন্ধু বান্ধৱীসকল, ইয়াত সোধা হৈছে আয়োডিনৰ অভাৱত কি ৰোগ হয়। ইয়াৰ এনচাৰটো হৈছে গাইজ, আয়োডিনৰ অভাৱত গৰল ৰোগ হয়। 3 নম্বৰ প্ৰশ্নটো চোৱাৰ আগতে বন্ধু বান্ধৱীসকল, এই চেনেলটি ছাবস্ক্ৰাইব কৰিব আৰু সোঁফালে থকা বেল আইকনটো দবাই থ'ব একেবাৰে নাপাহৰিব। কাৰণ আপোনালোকে আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ চাবলৈ হ'লে বেল আইকনটো দবাই থ'ব একেবাৰে নাপাহৰিব। আৰু 3 নম্বৰ প্ৰশ্নটো হৈছে বন্ধু বান্ধৱীসকল, এশিঙীয়া গঁড় কোন অঞ্চলৰ থলুৱা প্ৰাণী? হয় বন্ধু বান্ধৱীসকল, ইয়াত সুধিছে এশিঙীয়া গঁড় কোন অঞ্চলৰ থলুৱা প্ৰাণী। আৰু ইয়াৰ এনচাৰটো হৈছে অসম। আৰু 4 নম্বৰ প্ৰশ্নটো হৈছে বন্ধু বান্ধৱীসকল, দেহত আইৰণৰ অভাৱত হোৱা ৰোগবিধৰ নাম কি? আৰু ইয়াত সুধিছে বন্ধু বান্ধৱীসকল, দেহত আইৰণৰ অভাৱত হোৱা ৰোগবিধ কি? আৰু ইয়াৰ এনচাৰটো হৈছে এনিমিয়া, আইৰণৰ অভাৱত হয়। আৰু 5 নম্বৰ প্ৰশ্নটো হৈছে বন্ধু বান্ধৱীসকল, ভাৰতৰ ৰাষ্ট্ৰীয় প্ৰাণী কি? হয় বন্ধু বান্ধৱীসকল, ইয়াত সুধিছে ভাৰতৰ ৰাষ্ট্ৰীয় প্ৰাণী কি? ইয়াৰ এনচাৰটো হৈছে গাইজ, বাঘ ভাৰতৰ ৰাষ্ট্ৰীয় প্ৰাণী। আৰু 6 নম্বৰ প্ৰশ্নটো চাব গ'লে বন্ধু বান্ধৱীসকল, ভাৰতৰ সেউজ বিপ্লৱৰ পিতৃ কোন? ইয়াৰ এনচাৰটো হৈছে গাইজ, ডক্টৰ এম এছ স্বামীনাথন। 7 নম্বৰ প্ৰশ্নটো চাব গ'লে বন্ধু বান্ধৱীসকল, কোনটো উৎসৰ পৰা মিথেন গেছ পোৱা নাযায়? হয় বন্ধু বান্ধৱীসকল, ইয়াত সুধিছে কোনটো উৎসৰ পৰা মিথেন গেছ পোৱা নাযায়। আৰু ইয়াৰ শুদ্ধ এনচাৰটো হৈছে বন্ধু বান্ধৱীসকল, গৰুৰ গাখীৰৰ পৰা মিথেন গেছ পোৱা নাযায়। আৰু 8 নম্বৰ প্ৰশ্নটো চাব গ'লে বন্ধু বান্ধৱীসকল, কোন চনৰ পৰা ইন্দিৰা গান্ধী ৰাষ্ট্ৰীয় পৰ্যাৱৰণ পুৰস্কাৰ দি অহা হৈছে? আৰু ইয়াৰ শুদ্ধ এনচাৰটো হৈছে বন্ধু বান্ধৱীসকল, 1987 চনত ইন্দিৰা গান্ধীক ৰাষ্ট্ৰীয় পৰ্যাৱৰণ পুৰস্কাৰ দি অহা হৈছে। তলত দিয়া কোনটো নদী বান্ধ হৈ উঠা নাই? হয় বন্ধু বান্ধৱীসকল, ইয়াত সুধিছে তলত দিয়া কোনটো নদী বান্ধ হৈ উঠা নাই। আৰু ইয়াৰ এনচাৰটো যদি আপোনালোকে এতিয়ালৈকে জানে তেতিয়াহ'লে এই ভিডিঅ'টোৰ তলত গৈ আপোনালোকে কমেণ্ট কৰি জনাব পাৰে। আৰু ইয়াৰ এনচাৰটো হৈছে গাইজ, শৰাইঘাট নদী বান্ধ হৈ উঠা নাই। 10 নম্বৰ প্ৰশ্নটো চাব গ'লে বন্ধু বান্ধৱীসকল, চিপকো আন্দোলন কোন ৰাজ্যত হৈছিল? আৰু ইয়াৰ এনচাৰটো হৈছে গাইজ, উত্তৰ প্ৰদেশত চিপকো আন্দোলন হৈছিল। আৰু একেবাৰে শেষৰ কুৱেশ্যনটো হৈছে, অৰ্থাৎ এইটো কুৱেশ্যন আপোনালোকৰ বাবে, যদি জানে এই ভিডিঅ'টোৰ তলত গৈ আপোনালোকে কমেণ্ট কৰি নিশ্চয় জনাব। আৰু যিসকলে শুদ্ধ এনচাৰ দিব তেওঁলোকৰ অহা ভিডিঅ'টোত মই নামবোৰ উল্লেখ কৰি দিম। আৰু আপোনালোকৰ প্ৰশ্নটো হৈছে, অসমত থকা 2খন বৃহৎ কয়লা ক্ষেত্ৰৰ নাম কোৱা। যদি আপোনালোকে জানে নিশ্চয় কমেণ্টত আপোনালোকে জনাব আৰু মই আপোনালোকৰ নামবোৰ অহা ভিডিঅ'টোত উল্লেখ কৰি দিম। তো ধন্যবাদ বন্ধুসকল, সৰু ইনফৰ্মেশ্যন আছিল এটা জব কুৱেশ্যনৰ। যদি ভিডিঅ'টো ভাল লাগিলে এটা ডাঙৰকৈ লাইক কৰিব আৰু চেনেলটি ছাবস্ক্ৰাইব কৰিব, কাষত যিটো বেল আইকন আছে সেইটো দবাই থ'ব। কাৰণ মই এনেকুৱা ভিডিঅ' এই চেনেলত দি থাকোঁ তো আপোনালোকে সেই ভিডিঅ'বোৰ চাবলৈ বেল আইকনটো দবাই থ'ব একেবাৰে নাপাহৰিব। ধন্যবাদ বন্ধুসকল, আপোনালোকক পুনৰ লগ পোৱা আশাৰে আজিলৈ বাই। জয় আই অসম।